সকল আপোনালোক সকলোকে স্বাগতম জানাইছো ভার্গব ব্লগৰ এটি নতুন ভিডিওত আৰু মই আজি গৈ আছো আমাৰ নুমলিগৰ কালি থানলে আৰু বলক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো আপোনালোক যদি মোৰ ভিডিওটো চাই ভাল লাগে তেন্তে হলে লাইক কৰিব নাপাহৰিব আৰু তাতে মোৰ ইউটিউব চেনেলটো সাবস্ক্রাইব কৰিব বাবে নাপাহৰিব বলক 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 যাও কিন্তু আজি বহুত দিনৰ মূৰত আছে আৰু বহুত দিনৰ মূৰত মানে আহিছে ইউটিউবলে আৰু আপোনালোক ভিডিওটো পুৰা চাব আৰু যিমান পাৰে যিমান শেয়ার কৰিব দেই বহুত দিনৰ মূৰত ভিডিওটো বনাই আছে আৰু বলক বলক আমি গৈ পাই নহয় কাছ লগ পাম ভাল লাগিছে আকৌ ৰাইজে দেখা পাই ভগৱান